নমস্কাৰ বন্ধু-বান্ধৱীসকল প্ৰথমতে স্বাগতম জনাইছো আপোনালোকৰ মৰমৰ ইউটিউব চেনেল আসাম টিউটৰিয়েল চেনেললৈ তো বন্ধু-বান্ধৱীসকল আপোনালোকে বহুতে মোক কমেন্ট কৰি আছে যে এসএসসি জিডি 2021 ৰ যেটো ফাইনেল মেৰিট লিষ্ট মুকলি কৰিলে সো বহুতে মোক সুধিছে যে মোৰ এসএসসি জিডি 2021 ৰ ৰিজাল্ট কি হ'ল লগতে মই কিহত সিলেক্টেড হলো সো সেইভাবে মই আজি এই ভিডিওটো লৈছো সো মই এই ভিডিওত আপোনালোকক জনাম যে মই কিহত সিলেক্টেড হলো সো আহক ভিডিওটি আৰম্ভ কৰো তো বন্ধু-বান্ধৱীসকল যেটো আপোনালোক সকলোৱে গম পাই যে 2021 বৰ্ষৰ এসএসসি জিডি ৰিক্ৰুটমেন্ট লৈছিলে প্ৰায় 25000 পদৰ সো মই তাত এপ্লাই কৰিছিলো সো মই তাত যেটো এপ্লাই কৰিছিলো সো মোৰ ৰিটেন এক্সাম পৰিছিলে ডিব্ৰুগড়ত সো মই তাত ৰিটেন এক্সাম দিছিলো সো তাৰ পিছতে যেটো ৰিটেন এক্সামৰ ৰিজাল্ট দিলে সো তাত মই পাস কৰিলো সো তাৰ পিছতে মোক ফিজিক্যালৰ বাবে টেষ্ট পিৰিয়ড মাতিছিলে আসাম ৰাইফল কেম্পত সো মই আসাম ৰাইফল কেম্পত ফিজিক্যাল দিবলৈ গৈছিলো যেটো আমাৰ এসএসসি জিডি 5 কিলোমিটাৰ ৰানিং হয় সো মোৰ টাইম দিয়া থাকে 24 মিনিট সো মই যেটো ফিজিক্যাল দিবলৈ গৈছিলো সো তাত ফিজিক্যাল দিলো সো মোৰ ৰানিং 5 কিলোমিটাৰত 20 মিনিট কিবা সেকেন্ড লাগিছিলে সো তাৰ পিছতে মই যেটো কোৱালিফাই হলো সো তাৰ পিছতে মেডিকেলৰ কাট অফ লিষ্ট মাৰিলে সো মেডিকেল কাট অফ লিষ্টত মোৰ নাম আহিলে সো তাৰ পিছতে মোক মেডিকেল ৰূপে মাতিলে শিলচৰত সো মই শিলচৰত যাওতে মেডিকেল কাৰণে আমাক প্ৰায় আসাম ৰাইফল কেম্পত 6 দিন মান ৰাখিছিলে সো যেটো মেডিকেল পুৰা ভালকৈ চাই এসএসসি জিডি সো আপোনালোক সকলে গম পায় যেটো সো তাৰ পিছতে মোৰ এসএসসি জিডিৰ মেডিকেল কোৱালিফাই হলো সো তাৰ পিছতে আমাক প্ৰায় এমাহ মান পিছত অৰ্থাৎ 7 নৱেম্বৰ তাৰিখে আমাৰ এসএসসি জিডিৰ ফাইনেল মেৰিট লিষ্ট মুকলি কৰিলে সো তাত মোৰ নামটো আহিলে আৰু মই ফাইনালি সিলেক্টেড হলো এসএসবি অৰ্থাৎ সশস্ত্ৰ সীমা বল যেটো আমাৰ ভাৰত নেপাল বৰ্ডাৰত ডিউটি দিয়া হয় তো বন্ধু-বান্ধৱীসকল সো আপোনালোকে এইটোৱে খুদিছিলে যে মই কিহত সিলেক্টেড হলো সো মই এসএসবি সিলেক্টেড হলো সো আৰু আমাৰ এপইন্টমেন্ট লেটাৰ 22 নৱেম্বৰ তাৰিখে দিয়াব যেটো আমাক গুৱাহাটীত দিব বিএসএফ কেম্পত পাটগাঁও সো আমাক 22 নৱেম্বৰ তাৰিখে এপইন্টমেন্ট দিবলৈ মাতিছে ফোন কৰি সো যদি বন্ধু-বান্ধৱীসকল যদি আপোনালোকৰ এসএসসি জিডি ৰিলেটেড আপোনালোক কিবা ভিডিও লাগে তেতিয়াহলে আপোনালোক কমেন্ট সেকশন কমেন্ট কৰি জনাব সো মই আপোনালোকৰ বাবে ভিডিও লৈ আহিম আৰু আপোনালোক যদি ফাৰ্ষ্ট এটেম্পটতে এসএসসি জিডি ক্লিয়াৰ কৰিব খুদিছে তেতিয়াহলে আপোনালোকৰ কেনে ধৰণৰ কিতাপ লাগে বা কেনে ধৰণৰ কিতাপ পঢ়িলে ভাল হয় সো সকলোবোৰ আপোনালোকক যদি জনাব লাগে আপোনালোক কমেন্ট সেকশন কমেন্ট কৰি জনাব মই নেক্সট ভিডিওত আপোনালোকৰ বাবে লৈ আহিম সো আজিলৈ মানে ধন্যবাদ